মই প্ৰীতিচিখাই আপোনালোকক আজৰি সমলৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকক দেখুৱাম মচন্দৰীৰ পৰা কেনেদৰে পিঠা বনাব পাৰে। মচন্দৰী যিহেতু পেটৰ কাৰণেও বহুত ভাল। আহকচোন চাব এই পিঠাটো মই কেনেদৰে বনাইছোঁ। এয়া চাওক মচন্দৰী। মই আজি এই মচন্দৰীৰ পৰা পিঠা বনাম। কেনেকৈ বনাম আপোনালোকে চাব আহক। মচুন্দৰী পিঠা বনাবৰ বাবে মই লৈছোঁ এয়া মচুন্দৰী অলপমান ধুই লৈছোঁ আৰু মই ইয়াতে নহৰু কেইটামান সৰু সৰুকৈ কাটি লৈছোঁ আৰু এয়া লৈছোঁ মই দুটা জলকীয়া, এটা ডাঙৰ পিঁয়াজ সৰু সৰুকৈ কাটি লৈছোঁ আৰু মই দুটা ডিম লৈছোঁ। এতিয়া মই মচুন্দৰীখিনি আৰু নহৰু জলকীয়া দুটা মিক্সাৰত মাৰি লৈছোঁ। এতিয়া মই এইখিনি এটা বাটিত ভালদৰে উলিয়াই লৈছোঁ। মই এইখিনি মিক্সিত পিছোতে অকণমান পানী দিছোঁ। পানী নিদিলে যিহেতু ভালকৈ গুৰি নহয় আৰু সময়ো লয়। এতিয়া মই ইয়াতে ডিম দুটা ভাঙি ল'লোঁ। এতিয়া মই ইয়াত আটা গুৰি দিম। আপোনালোকৰ ঘৰত যদি আটা গুৰি নাথাকে তেতিয়া আপোনালোকে ময়দাও দিব পাৰিব। এতিয়া মই ইয়াত 4 চামুচমান আটা দিম। এতিয়া মই এইখিনি ভালদৰে সানি ল'ম। আটাটো মোৰ অকণমান কম হৈছে, সেইবাবে মই আকৌ অকণমান দি দিছোঁ ইয়াতে। মচন্দৰী যিহেতু পেটৰ কাৰণে ভাল, ইয়াক আমি খাব লাগে। সপ্তাহত এদিন হ'লেও খাব লাগে। চব ইমানটো ডাঠ কৰি ল'ব আপোনালোকে। বেছি পনীয়াও নকৰিব, বেছি ডাঠো নকৰিব। এতিয়া মই ইয়াতে অকণমান বেকিং দিম। মই বেছিকৈও নিদিওঁ। এতিয়া মই ইয়াতে সোৱাদ অনুসৰি অকণমান নিমখ দিছোঁ। এইখিনি ভালদৰে সানি ল'ম। আপোনালোকে ইচ্ছা কৰিলে ইয়াত জলকীয়া গুড়ি দিবও পাৰে বা যদি ধনিয়া থাকে আপোনালোকৰ ঘৰত ধনিয়া গুড়ি দিব পাৰে, ধনিয়াও দিব পাৰে। আৰু এতিয়া মই ইয়াতে কাটি লোৱা পিঁয়াজখিনি দি দিম। কেঁচা জলকীয়াও দিব পাৰে যদি আপোনালোকে সৰহকৈ বিচাৰে। এতিয়া এইখিনি অকণমান ভালদৰে সানি ল'ম। যিহেতু অকণমান সানিলে খাবলৈও ভাল হয়। মচন্দৰী বহুতো গুণ আছে আৰু সেইকাৰণে আমি ইয়াক খাবও লাগে। পেটৰ যিকোনো অসুখ, পেট কামোৰণিয়ে হওক বা পেটৰ বিষেই হওক। এতিয়া চাওক মই বাটিত অকণমান তেল লৈ লৈছোঁ আৰু মই এতিয়া ইয়াত পেনখন পাতি দিছোঁ। এখন গৰম হৈছে। এতিয়া মই ইয়াতে এচামুচ তেল দি ল'ম। তেলখিনি মই চবফালে ভালদৰে সানি ল'ম আৰু অকণমান দি দিছোঁ। এতিয়া এখন ঘূৰাই দিম যাতে চবফালে তেলবোৰ লাগি যায়। গেছটো আপোনালোকে কমাই ল'ব। এতিয়া মই ইয়াত সানি লোৱা মিশ্ৰণখিনি দি দিম অলপ অলপকৈ। মই ইয়াত কোনো ঢাকনা নিদিওঁ। তেলটো মই এনেকৈ চলাই দিছোঁ। চব কাষৰ ফালে অলপ অলপ শুকাই আহিছে। এনেকৈ মই ছাইডটো অলপ অলপ টাইট হ'বলৈ দিম আৰু টাইট হ'লে মই লুটিয়াই দিম। চব চাইডে চাইডে শুকাই গৈছে। ইয়াৰ উপৰিও মচন্দৰী যদি কাৰোবাৰ কনিক ডিচেণ্ট্ৰি থাকে বা গ্ৰহণী থাকে, এইবিলাক বেমাৰৰ কাৰণেও ভাল। আৰু এনেদৰে আপোনালোকে বনাই খাবচোন। এনেদৰে বনাই খালে আপোনালোকে মচন্দৰী অকণো গোন্ধ নাপায় আৰু সৰু ল'ৰা ছোৱালীও খাব এনেকুৱা পিঠাটো, যিহেতু তেওঁলোকে অকণমান খাবলৈ বেয়া পায়। এতিয়া মই এইটো ভালদৰে লুটিয়াই দিম। ছাইডবোৰ টাইট হৈ গ'ল। এতিয়া মই আকৌ অকণমান অকণমান ছাইডত তেল দি দিম। এতিয়া ছাইডটো অকণ চৰি দিম আৰু অকণমান অকণমান হেঁচি হেঁচি দিছোঁ। ভালদৰে লৰাই দিছোঁ অলপ। এয়া চাওক মই পিঠাটো উলিয়াই দিছোঁ পুনৰবাৰ। এতিয়া চাওক ওপৰে ওপৰে অলপ অলপ ৰঙা ৰঙা হৈছে দেখিছে। এতিয়া পিঠাটো অলপ অলপ হেঁচি দিছোঁ কাৰণ যিহেতু গেছটো অকণ কমাই থৈছোঁ, সেইটো কাৰণে অকণমান সিজোতে সময়ো লাগে আৰু তেতিয়া খাবলৈও ভাল হয়। ওপৰৰ পৰা অকণ সিঁচি দিলে তেলটো ওলাই ওলাই যায় ছাইডেদি আৰু
সিজেও সোনকালে। এতিয়া আকৌ লৰাই দিম এইটো। মই অকণমান গোল্ডেন কালাৰটো আহিবলৈ দিম, তেতিয়া খাবলৈ ভাল লাগিব। এইটো ছাইড হৈয়ে গ'ল, এইটো ছাইড অকণমান হ'বলৈ দিম। আপোনালোকে গেছটো ইচ্ছা কৰিলে অকণমান বঢ়াই দিব পাৰে। প্ৰথম অৱস্থাত আপোনালোকে বঢ়াই নিদিব। প্ৰথম অৱস্থাত বঢ়াই দিলে ওপৰখন জ্বলি যাব, ভিতৰটো নিসিজিব আৰু খাবলৈ বেয়া লাগিব, পিছল হৈ থাকিব। সেইটো কাৰণে প্ৰথম অৱস্থাত গেছটো কমাই থ'ব। যেতিয়া আপোনালোকে এটা ছাইড সিজাৰ পিছত উলটিয়াই দিয়ে, তাৰপিছত অকণমান গেছটো বঢ়াব পাৰে। এতিয়া চাওক, এইখন মোৰ পিঠা হৈ গ'ল। এতিয়া মই পুনৰ আকৌ এচামুচ তেল দিম আৰু তেল দি ভালদৰে চবফালে লগাই ল'ম। ঘূৰাই দিছোঁ যাতে চবফালে তেলখিনি লাগিছে। এনে আকৌ দি দিলোঁ চব চাইডে এনেকৈ অলপ যেতিয়া টাইট হ'ব আৰু শুকাব, তেতিয়া আপোনালোকে ছাইডটো এনেকৈ অকণ হেতাখনেদি এৰুৱাই দিব। কেতিয়াবা অলপ লাগিও ধৰে। যিসকলে মোৰ ভিডিঅ'টো নতুনকৈ চাইছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু তেতিয়া আহিবলগীয়া নতুন ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন পাই থাকিব। আৰু লগতে লাইক কৰিব আৰু যদি ভাল পায় তেতিয়াহ'লে বন্ধুবৰ্গৰ মাজতে শ্বেয়াৰ কৰিব। মই এই পিঠাটোৰ লগত লাল চাহ খাম বুলি ভাবিছোঁ আৰু সেইকাৰণে মই কাষতে চাহো পাতি দিছোঁ। এয়া চাওক, মোৰ 4খন পিঠা বনোৱা হৈ গ'ল আৰু অলপমান মোৰ বাচি থাকিলে সেইখিনি মই থৈ দিছোঁ। পিছতকৈ বনাম, ফ্ৰিজত ভৰাই থ'ম, একো বেয়া নহয় ফ্ৰিজত থৈ দিলে সন্ধিয়ালৈকে। আপোনালোকে ইচ্ছা কৰিলে এই পিঠাকেইটাত ঘিউ বা বাটাৰ লগাইও খাব পাৰে, কিন্তু মই এতিয়া ইয়াত ঘিউ বা বাটাৰ নলগাওঁ। মই এইটো চাহৰ লগত গুড়ে সৈতে খাম, এনেকৈ খায়ো বহুত ভাল লাগে। এতিয়া পিঠা বনাই হৈ গ'ল, খালোঁ। আপোনালোকেও খাই চাব এনেদৰে, যথেষ্ট ভাল লাগে। আৰু যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু লগতে যিসকলে নতুনকৈ চাইছে তেওঁলোকে ছাবস্ক্ৰাইব কৰিব। পুনৰ আন এটা নতুন ভিডিঅ'ৰ সৈতে আকৌ লগ পাম। আজিলৈ আহোঁ তেনেহ'লে।